নমস্কাৰ, মই মীনাক্ষী। নতুন এটা ৰেচিপিৰ সৈতে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে খুব সহজে বনাব পৰা আদাৰ পাতেৰে মোৱা মাছৰ জোলৰ ৰেচিপি। ইয়াৰ বাবে বহুত বেছি বস্তু দৰকাৰ নাই, আদাৰ পাতৰ দৰকাৰ আৰু কেঁচা পিঁয়াজ, আদা নহৰু, জলকীয়া, মোৱা মাছ। আপোনালোকে ইচ্ছা কৰিলে জলকীয়া দিবও পাৰে নিদিবও পাৰে, আৰু নিমখ, হালধি আৰু মিঠাতেল। প্ৰথমতে মই আদাৰ পাতখিনি পিচি পেলাই ৰস উলিয়াই ল'ম। মই আদাৰ পাতখিনি সৰু সৰুকৈ কাটি পেলাই এনেকৈ লৈছোঁ। আপোনালোকৰ ইয়াৰ লগতে আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে, মই নিদিওঁ কাৰণ মোৰ সৰু ল'ৰা ছোৱালী আছে। আদা নহৰুও দিব পাৰে, মোৰ অলৰেডি আদা নহৰু পেষ্ট বনাই থোৱা আছে। এইখিনি মই এতিয়া পেষ্ট বনাই ল'ম। অকণমান পানী দিব লাগিব, পানী দি দিলে পেষ্টটো ধুনীয়া হ'ব। পেষ্টটো বনালে একেবাৰে মিহি নহয়, এনেকুৱা হ'ব। এইখিনি উলিয়াই লৈ এনেকৈ পিছতে ৰস উলিয়াই ল'ব লাগিব। এইখিনি ৰেডি হৈ গ'ল। এতিয়া মই মাছকেইটা অকণমান তেলত ভাজি ল'ম, হালধি আৰু নিমখ খালি। মাছকেইটা অকণমান মাছখিনি ভাজি হৈ গ'ল। এতিয়া মই এটা কেৰাহীত মাছখিনি দিয়াৰ পিছত উতল আহিছে। এতিয়া এইখিনি হৈ গ'ল, মই গেছটো অফ কৰি দিলোঁ। আদাৰ পাতৰে বনোৱা সৰু মাছৰ জোলটো একেবাৰে নিভাজ অসমীয়া জুতিৰ জোল। গতিকে প্ৰিয় দৰ্শক, আপোনালোকেও চাগে ঘৰত খাই বনায়, আৰু নাখায় যদি ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। তেতিয়াহ'লে নতুন এটা ৰেচিপিৰ সৈতে পুনৰবাৰ লগ পাম। ধন্যবাদ।